ঠিক কার পক্ষত বলিছে পতা রাইজে যেভাবে আশীর্বাদ দিবলৈ উলাই আহিছে মহাশক্তি রাইজে ভোট দিব যুব প্রজন্মটো সিদ্ধান্ত লৈ লৈছে বিজুলীর চমক নে মিরার মিরাকল হাওয়াত পলিটিক্স করা বহুত মানুহ আছে কিন্তু তেওঁ লগত মোৰ ফাইট নহয় মোৰ গোটেই ফাইটটো বিজেপিৰ লগত হ'ব বিজুলী কলিতা মেধিৰ বিষয়ে কি ক'লে মীৰা বৰঠাকুৰে তেওঁলোকেতো মোক বহুত বেয়াকৈ কথা কৈছে ফেটি সাপ সাপ ধৰা সাপ কিবা কিবি কৈছে সংসদলৈ কোন যাব গুৱাহাটীৰ পৰা বিজেপি ভাৰ্চেছ মীৰা বৰঠাকুৰৰ এখন যুঁজ হোৱা বুলি এটা চৰ্চা হৈছে আকৌ মোদী ধৰণে বিবেক ভোট আজি দিনৰ 12:30 বজাত জবা দাস আৰু কল্পজিৎ শইকীয়াৰ সৈতে মীৰা বিজুলী এক্সক্লুচিভ।